Hello guys, আপোনালোক সকলোকে আমাৰ YouTube চেনেলে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি মই বনাম এডাল হৈছে ডাঙৰ ৰহি আৰু ইয়াৰ ভিতৰৰ পাৰ্টটো খাই তো ইয়া শুকান মাছ ধনিয়া কেঁচা জলকীয়া পিয়াজ নহৰু দি বনাম আজি মই চাটনিৰ ৰেচিপি তো বলো ভিডিঅটো ষ্টাৰ্ট কৰো আৰু এটা মই ডাঙৰ ৰহিডাল মই এটা পুৰি লম কাৰণ ইয়াৰ ভিতৰৰ পাৰ্টটো খোৱা হয় বাহিৰৰ পাৰ্টটো খোৱা নহয় সেইবাবে মই এটা পুৰি লম পুৰা পিছত ওপৰৰ ভাগটো এৰালাম আৰু পুৰি হৈ গল আৰু এটা ভিতৰৰ পাৰ্টটো মই উলিয়াই লম তাৰপিছতে এটা ললো গ্লাস কাৰণ আমাৰ ঘৰত খুন্দা নামাই নাই আৰু জলকীয়া নহৰুখিনি অকণমান নিমখ দি লৈছোঁ খুন্দিলাম আৰু এয়া হৈ গ'ল খুন্দি তাৰপিছত এটা খুন্দিম পিঁয়াজখিনি পিঁয়াজখিনি পিছতে খুন্দিম মই শুকান মাছ কাৰণ পাট পাটকৈ খুন্দা হৈছে নহ'লে মিক্স হৈ গ'লে ভালকৈ মিহি নহয় সেইবাবে মই পাট পাটকৈ খুন্দিলোঁ আৰু এইখিনি হৈছে উৰৈখিনি ভিতৰৰ পাটখিনি তাৰপিছত মই কেঁচা ধনিয়া ল'লোঁ আপোনালোকৰ যদি মান ধনিয়া আছে মান ধনিয়াও কৰিব পাৰে আৰু এইখিনি মিক্স হৈ গৈছে অলৰেডি মিক্স মানে কি খুন্দি হৈ গ'ল গোটেইখিনি আৰু এতিয়া মই মিক্স কৰিম আৰু অলপমান কেঁচা তেল দি দিম কাৰণ গোন্ধটো ভাল আহিবৰ বাবে তাৰপিছতে মই লাহেকৈ লৰাই দিম তো আপোনালোকেও এনেকৈ বনাই খাই চাব কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাব বনাই খাই আৰু যদি ভাল লাগে লাইক এটা কৰি দিব আৰু যদি প্ৰথমবাৰ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু অথনি মই কম পৰিমাণে নিমখ দিছিলোঁ আৰু অলপ নিমখ দি মই এতিয়া চামুচেৰে ধুনীয়াকৈ লৰাই দিলোঁ তো আজিলৈ ইমানেই খাই চাব টাটা বাই বাই